ভাল হাউলীৰ ৰাস মহোৎসৱৰ কথা আমি শুনি আহিছোঁ ভিন্ন সময়ত, আৰু ই এক পৰ্যটনৰ দিশটোতো এক অনন্য মাত্ৰা প্ৰদান কৰিছে, আৰু লগতে ইয়াৰ আধ্যাত্মিক দিশটোৰ প্ৰতি ইয়াৰ যিসকল নাগৰিক বা যিসকল বাসিন্দা তেওঁলোকৰ যিটো ধাউতি দেখিলোঁ, আগ্ৰহ দেখিলোঁ, এইখিনি আমাক আপ্লুত কৰিছে। আৰু ইয়াৰ লগে লগে আমি আশা কৰোঁ যাতে আৰু অধিক প্ৰসাৰিত হওক। মাজে সময়ে আমি লটাৰীৰ কথা শুনো, ইয়াৰ লটাৰীও যথেষ্ট বিখ্যাত 24-25 বছৰ ধৰি। এইবাৰ যিহেতু মহামান্য উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অনুসাৰে সেইখিনি এবাৰ বন্ধ হ'ল, তৎসত্ত্বেও এই ৰাসভাগী বিশ্ববিশ্ৰুত হওক আমি সেইখিনি কামনা কৰিছোঁ। ভৱিষ্যত দিনত আৰু অধিক উজ্জীৱিত ৰূপত যাতে ইয়াত অনুষ্ঠানবোৰ হয় সেইখিনি আশা ৰাখিছোঁ। এইটো অকণমান ভাবিবলগীয়া কথা। ইয়াত বিশেষকৈ আমি এটা কথা মন কৰিব লাগিব যে আমি নাগালেণ্ডত 2002 চনমানৰ পৰা তেওঁলোকৰ হৰ্ণবিল আৰম্ভ হৈছিল, আজি বিশ্ববিখ্যাত এক অনুষ্ঠান হিচাপে পৰিগণিত হৈছে হৰ্ণবিল। আমি 97 বছৰৰ পৰা ৰাস ইয়াত উদযাপন কৰি আছোঁ, মাজুলীত 182 বছৰ হৈ গ'ল ইতিমধ্যে। গতিকে মাজুলীত কেনেবাকৈ পৰ্যটনৰ এটা শ্ৰীবৃদ্ধি হৈছে এই ৰাসৰ সময়ছোৱাত, কিন্তু হাউলীৰ ৰাস বা আমি নলবাৰীটো এতিয়া আজি অতি সুন্দৰভাৱে তেওঁলোকে আয়োজন কৰা আমি লক্ষ্য কৰিছোঁ। গতিকে এইখিনি পৰ্যটন মানচিত্ৰৰ অন্তৰ্ভুক্ত হ'লে যথেষ্ট ভাল হয়, আৰু ইয়াৰ যিসকল স্থানীয় নাগৰিক বা ইয়াৰ যিসমূহ বিপণীৰ জৰিয়তেও যিসকলে ইয়াত অংশগ্ৰহণ কৰে তেওঁলোকো ইয়াত লাভান্বিত হ'ব। দেশৰ ভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ মানুহ আহক, এই ৰাসৰ যি আড়ম্বৰপূৰ্ণ আয়োজন সেইখিনি প্ৰত্যক্ষ কৰক। আমি চৰকাৰৰ ওচৰত অন্ততঃ সেইখিনি দাবী জনাব পাৰোঁ, কাৰণ আমি দেখিছোঁ যে আজি নলবাৰীত যথেষ্ট সুন্দৰভাৱে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা তেখেত তাত নিজেই এগৰাকী তাৰ বিধায়ক, জনপ্ৰতিনিধি, মন্ত্ৰী। গতিকে ইয়াতো হাউলীৰ ৰাসৰ ক্ষেত্ৰতো যদি এটা গুৰুত্ব প্ৰদান কৰা হয়, হাউলীৰ ৰাসকো যদি পৰ্যটন মানচিত্ৰ অন্তৰ্ভুক্ত কৰিব পৰা যায়, খুব ভাল কথা হ'ব বুলি ভাবোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।